এটা নতুন সম্পাদকীয়ৰ হৈতে মই অংকিতা আজি বুধবাৰ 2022 বৰ্ষৰ 2 ফেব্ৰুৱাৰী আজি হাতত তুলি লৈছো অসমীয়া প্ৰতিদিন কাকতখন এই প্ৰতিদিন কাকতখনত প্ৰকাশ পাইছে কেন্দ্ৰীয় বাজেট নামৰ এটা সম্পাদকীয় এই সম্পাদকীয়টোত লিখিছে কৰোনা মহাবিয়াধিয়ে সৃষ্টি কৰা অভূতপূৰ্ব সংকট আৰু ৰাষ্ট্ৰীয় আন্তৰাষ্ট্ৰীয় অৰ্থনৈতিক পৰিস্থিতিয়ে জনজীৱনলৈ কঢ়িয়াই অনা অনিশ্চয়তাৰ বাতাৱৰণৰ মাজত আজি কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে সংসদৰ মজিয়াত দাখিল কৰিলে 2022 আৰু 23 বৰ্ষৰ কেন্দ্ৰীয় বাজেট আৰু ৰেল বাজেট দেশৰ গৰিষ্ঠ সংখ্যক লোক আৰ্থিক সংকটত জুৰুলা হোৱা তথা কৰ্মচ্যুত কিম্বা সংস্থাপনহীনতাৰ পৰিপ্ৰেক্ষিতত এইবাৰৰ বাজেটখনলৈ জনসাধাৰণে অতি আশাৰে বাট চাই আছিল চৰকাৰে কেনেকৈ এই অৱস্থাৰ পৰা দেশবাসীক উদ্ধাৰ কৰি বিকাশৰ দিশেৰে আগবঢ়াই নি নিৰাপত্তাৰ ভাৱ জাগ্ৰত কৰিব বিশেষকৈ বিগত সময়ছোৱাত অসংগঠিত খণ্ডই সন্মুখীন হোৱা ভয়াৱহ সমস্যাৰ সমাধান কি পথ নিৰ্দেশনা দিব তাক লৈ উৎসুক উদগ্ৰীব হৈ আছিল জনসাধাৰণ এনে প্ৰেক্ষাপটত আজি দাখিল কৰা বাজেটখনক জনসাধাৰণৰ উৎসুকিত কৰি তুলিব পৰা বিশেষ দিশ নাথাকিলেও দেখা গ'ল চৰকাৰে কিছু পৰিমাণে গুৰুত্ব আৰোপ কৰিছে আন্তঃগাঁথনি উন্নয়নত এই ক্ষেত্ৰত সাতটা দিশক প্ৰাধান্য দি ঘোষণা কৰা প্ৰধানমন্ত্ৰী গতিশীল এই ক্ষেত্ৰত সাতটা দিশক প্ৰাধান্য দি ঘোষণা কৰা প্ৰধানমন্ত্ৰী গতিশক্তি মূল মন্ত্ৰই নৰেন্দ্ৰ মোদীৰ চৰকাৰখনৰ লক্ষ্যক স্পষ্ট কৰি দিছে এই সাতটা দিশ হ'ল ইনক্লুচিভ ডেভেলপমেণ্ট অৰ্থাৎ সকলোকে সামৰি ল'ব পৰা বিকাশ প্ৰডাক্টিভিটি ডেভেলপমেণ্ট অৰ্থাৎ উৎপাদন বৃদ্ধি ছানৰাইজ অপৰচুনিটিজ অৰ্থাৎ দ্ৰুত বিকাশৰ অৱকাশ থকা সুযোগবিলাকৰ ব্যৱহাৰ এনাৰ্জি ট্ৰান্সমিশ্যন শক্তি ৰূপান্তৰ ক্লাইমেট একশ্যন জলবায়ু সম্পৰ্কীয় ব্যৱস্থা আৰু ফাইনেন্সিং অৱ ইনভেষ্টমেণ্ট অৰ্থাৎ বিনিয়োগৰ ক্ষেত্ৰখনক প্ৰশস্ত কৰি তোলা বিত্তমন্ত্ৰীগৰাকীয়ে বাজেট ভাষণত কৈছে যে চৰকাৰে অহা 25 বছৰলৈ লক্ষ্য ৰাখি অৰ্থনৈতিক পৰিকল্পনা যুগুত কৰিছে তদুপৰি দেশৰ বিকাশৰ হাৰ 9.2% ধাৰ্য কৰি তেওঁ কৈছে যে এই হাৰ বিশ্বৰ উন্নত অৰ্থনীতিৰ দেশবোৰতকৈ উদ্ধত আৰু এতিয়া যিকোনো প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব পৰাকৈ দেশ শক্তিশালী অৱস্থাত আছে বাজেটখনৰ এটা উল্লেখনীয় দিশ হ'ল কৃষিখণ্ডক চৰকাৰে বিশেষ গুৰুত্ব দিব খুজিছে ৰসায়ন সাৰবিহীন কৃষি উৎপাদন ক্ষেত্ৰখন চৰকাৰে গঢ়িব বিচাৰিছে যাৰ বাবে কৃষি বিশ্ববিদ্যালয়ৰ শিক্ষাৰ ধাৰাটোকে সলনি কৰি নতুন পাঠ্যক্ৰম প্ৰৱৰ্তনৰ চৰকাৰে সিদ্ধান্ত লৈছে দেশত 5G যুগৰ সূচনা কৰিবলৈ চলিত বৰ্ষতে 5G স্পেকট্ৰামৰ নীলাম আৰু ভাৰতীয় ৰিজাৰ্ভ বেংকৰ জৰিয়তে ডিজিটেল মুদ্ৰাৰ প্ৰচলন ক্ৰিপ্ট'কাৰেন্সীৰ ক্ষেত্ৰত 30% কৰ আৰোপ সিদ্ধান্ত চৰকাৰে আজি দাখিল কৰা বাজেটৰ গুৰুত্বপূৰ্ণ ঘোষণা তদুপৰি কৃষক আন্দোলনে বিতত কৰা চৰকাৰে দেশৰ 161,00,000 কৃষকৰ পৰা 1,280,000 মেট্ৰিক টন ঘেঁহু আৰু ধান ন্যূনতম সমৰ্থনৰ মূল্যত ক্ৰয়ৰ বাবে 2.37,00,000 কোটি টকা বাজেটত ধাৰ্য কৰিছে আনহাতে কৃষি ক্ষেত্ৰত ড্ৰোনৰ ব্যৱহাৰৰ বাবে বাজেটত লোৱা সিদ্ধান্তই এই ক্ষেত্ৰত এক নতুন যুগৰ সূচনা কৰিব অৰ্থনৈতিক সমস্যাত ভাৰাক্ৰান্ত হৈ থকা দেশবাসীয়ে এইবাৰৰ বাজেটত আয়কৰ ক্ষেত্ৰত সকাহ পাব বুলি আশা পালি আছিল যদিও বৰ্তমানৰ কৰ গাঁথনিৰ কোনো সাল সলনি নঘটালে বিত্তমন্ত্ৰীয়ে কিন্তু লক্ষণীয়ভাৱে কৰ্পৰেটৰ কৰ পুনৰ 18%-15% হ্ৰাস কৰা হয় বাজেটখনত উত্তৰ পূবৰ বিকাশমূলক কামৰ বাবে অতিৰিক্তভাৱে 1,500 কোটি টকা ধাৰ্য কৰা হৈছে এই সিদ্ধান্ত ঘোষণা কৰি বিত্তমন্ত্ৰীগৰাকীয়ে কৈছে যে এই ধনৰাশিয়ে সাধন কৰিব খোজা নতুন সংস্কাৰমূলক কাৰ্যই যুৱ প্ৰজন্ম আৰু মহিলাসকলৰ জীৱন যাপনত সহায় কৰিব সামগ্ৰিকভাৱে বাজেটখনে বিভিন্ন দিশৰ আন্তঃগাঁথনিৰ বিকাশ তথা অন্যান্য কিছু উন্নয়নৰ দিশ আলোকপাত কৰিলেও যোৱা 2 বছৰে অৰ্থনৈতিক সংকটত জুৰুলা হৈ থকাসকলৰ বাবে পোনপটীয়াকৈ উপকৃত হ'ব পৰা কোনো আঁচনি ঘোষণা কৰা পৰিলক্ষিত নহ'ল বছৰত 2 কোটি নিবনুৱাক সংস্থাপন দিব বুলি ঘোষণা কৰা চৰকাৰখনে এইবাৰৰ বাজেটত অহা 5 বছৰত 60,00,000 নিবনুৱাক আত্মনিৰ্ভৰ ভাৰত আঁচনিৰ অধীনত সংস্থাপন দিয়াৰ ব্যৱস্থা ল'ব বুলিহে ঘোষণা কৰিছে ফলত প্ৰত্যাশিতভাৱে প্ৰধানমন্ত্ৰীকে ধৰি শাসকীয় পক্ষ বাজেটখনৰ প্ৰশংসাত পঞ্চমুখ হ'লেও বিৰোধী পক্ষৰ নেতাই কৈছে বাজেটখন দেশৰ ধনী মানুহৰ বাবেহে দুখীয়াৰ বাবে একো নাই এখোপ আগুৱাই গৈ পশ্চিমবংগৰ মুখ্যমন্ত্ৰীয়ে কৈছে সাধাৰণ মানুহৰ বাবে বাজেটখন জিৰ' আৰু এয়াই আছিল আজিৰ সম্পাদকীয় পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকিব প্ৰাগ ডিজিটেল।